নমস্কাৰ বন্ধু বান্ধৱীসকল, মিনিষ্ট্ৰী অফ হিউমেন ৰিচাৰ্চ এণ্ড ডেভেলপমেণ্টৰ নাম সলনি কৰি মিনিষ্ট্ৰী অফ এডুকেশ্যন ৰখা হৈছে আৰু ইয়াৰ ঘোষণা কৰে আমাৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে এখন কেবিনেট বৈঠকত। আৰু এই কেবিনেট বৈঠকতে প্ৰধানমন্ত্ৰী মোদীয়ে 2020 চনৰ নতুন শিক্ষানীতিৰ ওপৰতো সহমতি প্ৰদান কৰে। কি এই নতুন শিক্ষানীতি? বহুতৰ মনত প্ৰশ্ন উদয় হৈছে। ছাত্ৰ ছাত্ৰীসকলক কেনেধৰণে লাভান্বিত কৰিব এই নতুন শিক্ষানীতিয়ে? কেনেধৰণৰ হ'ব এই নতুন শিক্ষানীতি, নতুন শিক্ষা পদ্ধতি? আৰু কি এই 5+3+3+4 শিক্ষা পদ্ধতি? এনেধৰণৰ বহুতো প্ৰশ্ন উদয় হৈছে বহুতৰ মনত, বহুতো খেলিমেলি সৃষ্টি কৰি আছে। নতুন এই শিক্ষানীতিৰ বিষয়ে বহুতে ইতিমধ্যে বুজি পোৱা নাই। গতিকে আজিৰ এই ভিডিঅ'টোত মই ইয়াৰ বিষয়ে অতি সহজ ভাষাত বিশ্লেষণ কৰিম। গতিকে ভিডিঅ'টো একেবাৰে শেষলৈকে চাই থাকিব। পূৰ্বতে আমাৰ শিক্ষা ব্যৱস্থাটো আছিল 10+2 শিক্ষা ব্যৱস্থা। ইয়াত 10 বছৰ আছিল স্কুলীয়া শিক্ষা আৰু বাকী 2 বছৰ আছিল উচ্চতৰ মাধ্যমিক শিক্ষা। প্ৰথম 10 বছৰ পঢ়ি এটা পৰীক্ষা দিব লাগিছিল, যাক আমি মেট্ৰিক বুলি কওঁ। আৰু তাৰ পাছত স্বনিৰ্বাচিত বিষয়েৰে 2 বছৰ পঢ়ি পুনৰ এটা পৰীক্ষা দিব লাগিছিল। আৰু এনেধৰণে চলি আছিল আমাৰ শিক্ষা ব্যৱস্থাটো। কিন্তু বৰ্তমান এই ব্যৱস্থাটো সলনি কৰিছে আমাৰ কেন্দ্ৰীয় চৰকাৰে। পূৰ্বৰ যি 10+2 শিক্ষা ব্যৱস্থা আছিল সেইটো সলনি কৰি বৰ্তমান 5+3+3+4 শিক্ষা ব্যৱস্থালৈ পৰিৱৰ্তন কৰা হৈছে। পূৰ্বতে এই শিক্ষা 12 বছৰীয়া আছিল আৰু বৰ্তমান ইয়াক 15 বছৰীয়া কৰা হৈছে। এইটোৱে সকলোৰে মনত প্ৰশ্ন যে পূৰ্বৰ 12 বছৰীয়া শিক্ষা বৰ্তমান 15 বছৰ কেনেকৈ হ'ল, 4 বছৰীয়া হ'ব নেকি? এনেধৰণৰ বহুতো প্ৰশ্ন উদয় হৈছে বহুতৰ মনত। গতিকে সকলোবোৰ প্ৰশ্নৰ উত্তৰ ক্লিয়াৰ কৰিম আজিৰ ভিডিঅ'টোত। গতিকে আহকচোন চাওঁ যে এই 5+3+3+4 শিক্ষা ব্যৱস্থানো কি। নতুন শিক্ষানীতিৰ মতে প্ৰথম 5 বছৰ, যাক 3 বছৰ আৰু 2 বছৰ দুটা ভাগত ভগোৱা হৈছে, এই সময়ছোৱাত প্ৰথম 3 বছৰ প্ৰাক প্ৰাথমিক আৰু তাৰ পাছৰ 2 বছৰ প্ৰথম আৰু দ্বিতীয় শ্ৰেণী হ'ব। তাৰ পাছত দ্বিতীয় 3 বছৰ হ'ব প্ৰাৰম্ভিক পৰ্যায়, য'ত তৃতীয়ৰ পৰা 5ম শ্ৰেণী অন্তৰ্ভুক্ত কৰা হ'ব। আৰু তাৰ পাছত তৃতীয় 3 বছৰ হ'ব মাধ্যমিক পৰ্যায়, ইয়াত 6ষ্ঠমৰ পৰা 8ম শ্ৰেণী অন্তৰ্ভুক্ত কৰা হ'ব। আৰু একেবাৰে শেষৰ 4 বছৰ হ'ব উচ্চ মাধ্যমিক পৰ্যায়, য'ত 9ম পৰা 12ম শ্ৰেণীলৈ অন্তৰ্ভুক্ত কৰা হ'ব। গতিকে এইটো হ'ল 5+3+3+4 শিক্ষা ব্যৱস্থা। পূৰ্বতে কি হৈছিল, যেতিয়া এজন শিশুৰ 6 বছৰ সম্পূৰ্ণ হয় তেতিয়া তেওঁক স্কুলত নামভৰ্তি কৰাই দিয়া হয় আৰু সেই 6 বছৰৰ পৰা তেওঁৰ শিক্ষা জীৱন আৰম্ভ হয়। প্ৰথম শ্ৰেণী, দ্বিতীয় শ্ৰেণী, তৃতীয় শ্ৰেণী আদি কৰি তেওঁৰ শিক্ষা জীৱন আৰম্ভ হয়। কিন্তু বৰ্তমান যেতিয়া এজন শিশুৰ 3 বছৰ সম্পূৰ্ণ হ'ব তেতিয়াই তেওঁক নামভৰ্তি কৰাই দিয়া হ'ব স্কুলত। আৰু তেওঁৰ নামভৰ্তি কৰাৰ পৰা প্ৰথম 3 বছৰ এই পৰ্যায়টোক কোৱা হৈছে প্ৰাক প্ৰাথমিক, মানে প্ৰাথমিক পৰ্যায়ৰ প্ৰাৰম্ভিক পৰ্যায়। আৰু এই 3 বছৰ অতিক্ৰম কৰাৰ পাছত 5ৰ 2 বছৰ হ'ব প্ৰথম আৰু দ্বিতীয় শ্ৰেণী, আৰু ইয়াৰ পৰা তেওঁলোকৰ স্কুলীয়া জীৱন আৰম্ভ হ'ব। নতুন শিক্ষানীতি অনুসৰি মাধ্যমিক পৰ্যায়লৈকে কেৱল তৃতীয়, 5ম আৰু 8ম শ্ৰেণীৰ পৰীক্ষা লোৱা হ'ব। অন্যান্য শিক্ষাৰ্থীসকলক মূল্যাংকনৰ ওপৰত ভিত্তি কৰি আগুৱাই নিয়া হ'ব। কি কৈছে যে নতুন শিক্ষানীতি অনুসৰি মাধ্যমিক পৰ্যায়লৈকে কেৱল তৃতীয়, 5ম আৰু 8ম শ্ৰেণীৰ পৰীক্ষা লোৱা হ'ব, বাকীকেইটা শ্ৰেণীৰ পৰীক্ষা লোৱা নহ'ব। শ্ৰেণীৰ মূল্যাংকনৰ ওপৰত ভিত্তি কৰি তেওঁলোকক আগুৱাই নিয়া হ'ব। তাৰ পাছত 6ষ্ঠ শ্ৰেণীৰ পৰা ব্যৱহাৰিক শিক্ষা দিয়াৰ লক্ষ্য, পাঠ্যক্ৰম সলনি হোৱাৰ লগতে কমিব কিতাপৰ বোজা। 6ষ্ঠ শ্ৰেণীৰ পৰাই ব্যৱহাৰিক পৰীক্ষা দিয়াৰ লক্ষ্য বান্ধি লৈছে নতুন শিক্ষানীতি 2020ৰ। পূৰ্বতে কি হৈছিল যে এজন শিক্ষাৰ্থীক পঢ়োৱা হৈছিল যাতে তেওঁ পৰীক্ষাত ভাল নম্বৰ পাব পাৰে, আৰু বাহিৰা জ্ঞানসমূহৰ ওপৰত বেছি গুৰুত্ব দিয়া হোৱা নাছিল। অকল কিতাপৰ জ্ঞানৰ মাজতেই তেওঁলোক আবদ্ধ হৈ আছিল, আৰু সেই কিতাপৰ জ্ঞানখিনি লৈ তেওঁলোকে পৰীক্ষাত আগুৱাই গৈ আছিল। আৰু মানুহে ভাবে যে তেওঁলোকে বহুত ভালকৈ পঢ়ি গৈ আছে, তেওঁলোকে ভাল নম্বৰ আনি আছে, কিন্তু তেওঁলোকৰ বাহিৰা জ্ঞান একোৱেই নাথাকি বুলি ক'ব পাৰি। কিন্তু বৰ্তমানৰ পৰা সেইটো নহয়। বৰ্তমান শ্ৰেণীত তেওঁলোকক ব্যৱহাৰিক শিক্ষা দিয়াৰ লগতে বাহিৰা জ্ঞানো দিয়া হ'ব, আৰু কিতাপৰ অকল পাঠ্যক্ৰমৰ মাজতে আবদ্ধ নাৰাখি শিক্ষাৰ্থীসকলক বিভিন্ন ধৰণৰ জ্ঞান প্ৰদান কৰাৰ ওপৰত গুৰুত্ব প্ৰদান কৰা হৈছে। আৰু লগতে পাঠ্যক্ৰম সলনি হোৱাৰ লগতে কমিব কিতাপৰ বোজা, পাঠ্যক্ৰমসমূহ সলনি কৰা হ'ব আৰু কিতাপৰ পৰিমাণো কমাব বুলি নতুন শিক্ষানীতিত উল্লেখ কৰা হৈছে। তাৰপাছত অতি কমেও 5ম শ্ৰেণীলৈকে মাতৃভাষাত শিক্ষা গ্ৰহণ কৰাটো হ'ব বাধ্যতামূলক। অতি কমেও 5ম শ্ৰেণীলৈকে হ'ব মাতৃভাষাত শিক্ষা গ্ৰহণ কৰাটো বাধ্যতামূলক। 10ম আৰু 12ম শ্ৰেণীৰ পৰীক্ষা হ'ব, কিন্তু সলনি কৰা হ'ব পদ্ধতি। পূৰ্বৰ যিদৰে 10ম আৰু 12ম শ্ৰেণীৰ পৰীক্ষা হৈছিল ঠিক তেনেদৰে
দশম আৰু দ্বাদশ শ্ৰেণীৰ পৰীক্ষা অনুষ্ঠিত হৈ থাকিব, কিন্তু ইয়াৰ চিষ্টেমটো কিছু সালসলনি কৰা হ'ব। দশম আৰু দ্বাদশ শ্ৰেণীৰ পৰীক্ষাত বোৰ্ডৰ পৰীক্ষাসমূহ দুটা ভাগত ভগাব পাৰে, বস্তুনিষ্ঠ আৰু লিখিত। বোৰ্ডৰ যিসমূহ পৰীক্ষা হয় যেনেকৈ মেট্ৰিক, হায়াৰ ছেকেণ্ডেৰী আদি, এই পৰীক্ষাসমূহ দুটা ভাগত ভগাব পাৰে, বস্তুনিষ্ঠ আৰু লিখিত এই দুটা ভাগত ভাগ কৰিব পাৰে। কিন্তু ইয়াৰ সম্পূৰ্ণ সিদ্ধান্ত এতিয়ালৈকে হোৱা নাই, ইয়াৰ ওপৰত সিদ্ধান্ত ল'ব। স্কুলীয়া শিক্ষা সময় পূৰ্বৰ 6 বছৰৰ পৰা 14 বছৰ সলনি 3ৰ পৰা 18 বছৰ কৰা হ'ব। পূৰ্বতে কি হৈছিল যে এজন শিক্ষাৰ্থীৰ শিক্ষা জীৱন আৰম্ভ হয় 6 বছৰৰ পৰা আৰু তেওঁলোকৰ 14 বছৰলৈকে চৰকাৰৰ দায়িত্বত থাকে, মানে 14 বছৰলৈকে তেওঁলোকে এক নিৰ্দিষ্ট পাঠ্যক্ৰমৰ অনুসৰণ কৰিয়েই পঢ়িব লাগে। কিন্তু বৰ্তমানে এই ব্যৱস্থা 3 বছৰৰ পৰা 18 বছৰ কৰা হৈছে আৰু ইয়াৰ বিষয়ে সংবিধানত কোনো ধৰণৰ উল্লেখ নাই, 6ৰ পৰা 14 বছৰলৈকেহে উল্লেখ আছে। নিশ্চয় সংবিধান সংশোধন কৰা হ'ব, ভৱিষ্যতে 3ৰ পৰা 18 বছৰ কৰা হ'ব এই ব্যৱস্থা। 2030 চনৰ ভিতৰত সকলো শিশুৰ শিক্ষা নিশ্চিত কৰা হ'ব। 2030 চনৰ ভিতৰত যিসকল শিশু শিক্ষাৰ পৰা বঞ্চিত হৈ থাকে সেই সকলো শিশু শিক্ষা নিশ্চিত কৰা হ'ব আৰু তেওঁলোকৰ ভৱিষ্যতটো গঢ়ি তোলাত নতুন শিক্ষানীতিয়ে বিশেষ গুৰুত্ব প্ৰদান কৰিছে। নতুন শিক্ষানীতিৰ ওপৰত বনোৱা এই বিশ্লেষণাত্মক ভিডিঅ'টো আপুনি কেনেকুৱা পালে সেইটো কমেণ্ট কৰি ক'বলৈ একেবাৰে নাপাহৰিব আৰু চেনেলটোলৈ যদি নতুনকৈ আহিছে ছাবস্ক্ৰাইব কৰিবলৈ একেবাৰে নাপাহৰিব। ভিডিঅ'টো লাইক কৰিব, শ্বেয়াৰ কৰিব। ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ।